প্ৰানিং লং জাম্প এইবোৰ পাছ কৰিলে আসাম কামাণ্ডো বেটেলিয়নত চাকৰি পায়, মানে কোনো ধৰণৰ ৰিটেন এক্সাম দিব নালাগে। ফিজিকেল পাছ কৰিলে আসাম কামাণ্ডো বেটেলিয়নত চাকৰি আগতেও পাইছিল, এতিয়াও পাব, কিন্তু এইবাৰে আসাম কামাণ্ডো বেটেলিয়নৰ ভেকেন্সিসমূহ আহিব কেতিয়া? বন্ধু বান্ধৱীসকল, তোমালোকে যদি মোৰ এই ভিডিঅ'টো আজি চাই আছা, আজি 23 ছেপ্টেম্বৰ দিনাখন যদি ভিডিঅ'টো চাই আছা, তেনেহ'লে তোমালোকে নোট কৰি ৰাখা। মই তোমালোকে 100% গেৰেণ্টি দি কৈছোঁ যে আসাম কামাণ্ডো বেটেলিয়নৰ ভেকেন্সি আহিবই। আৰু তোমালোকে মোৰ এই ভিডিঅ'টো লাগিলে তোমাৰ নমস্কাৰ, মই নীলোৎপল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব আসাম কামাণ্ডো বেটেলিয়ন ৰিক্ৰুটমেণ্টৰ কাৰণে যিসকলে ৱেইট কৰি আছে, কাৰণ কামাণ্ডোত চাকৰি পাবৰ কাৰণে কোনো ধৰণৰ ৰিটেন এক্সাম দিব নালাগে, ডাইৰেক্ট ফিজিকেল পাছ কৰিলে চাকৰি পোৱা যায়। ইয়াৰ আগত যিমানখিনি কামাণ্ডোৱে চাকৰি পালে 2450টাই, তেওঁলোকে কোনো ধৰণৰ ৰিটেন এক্সাম দিয়া নাছিল, ডাইৰেক্ট তেওঁলোকে ফিজিকেল পাছ কৰিলে চাকৰি পাইছিল। ফিজিকেল পাছ কৰিলে ডাইৰেক্ট চাকৰি পায় কামাণ্ডোত, কিন্তু SI2 তোমালোকে ৰিটাৰ্ণ এক্সাম দিব লাগিব। সেই SI2 কথা নকওঁ, কিন্তু কনষ্টেবল কামাণ্ডো বেটেলিয়নৰ এই ভেকেঞ্চিসমূহ আহিব কেতিয়া, কিয় এতিয়ালৈকে প্ৰকাশ কৰি দিয়া নাই, তোমালোকে মন কৰিবা মোৰ এই কথাখিনি। জিপি সিং ডাঙৰীয়া ছাৰে আজি কিছুদিনমানৰ পূৰ্বে কৈছিল যে SI42টা ভেকেঞ্চি খালী হৈ আছে, মানে কামাণ্ডোৰ বহু সংখ্যক ভেকেঞ্চি খালী হৈ আছে, যিমানখিনি ভেকেঞ্চি খালী হৈ আছে সেই ৰিক্ৰুটমেণ্টটো হ'বই, আৰু যেনেকুৱা যি ধৰণৰ ফিজিকেল প্ৰচেছ হয় ঠিক আগৰ দৰে ছেম হ'ব, মানে কামাণ্ডোৰ ৰিক্ৰুটমেণ্টটো হ'ব SI, মানে SI এটা ৰিক্ৰুটমেণ্ট হৈ গৈছিল, সেই কোনো কেণ্ডিডেট ছিলেকশ্যন নোপোৱাৰ কাৰণে পুনৰ SI ৰিক্ৰুটমেণ্টটো হ'ব। এতিয়া SI কথাটো গম পালা, SI তোমালোকে BA পাছ হ'ব লাগিব, মানে গ্ৰেজুৱেশ্যন পাছ কৰিলেহে সেইখিনি পদত এপ্লাই কৰিব পাৰিবা, আৰু SI কাৰণে তোমালোকৰ ছিলেকশ্যন প্ৰচেছত তোমালোকৰ ৰিটেন এক্সাম থাকিব 100 মাৰ্কৰ, তাত নিগেটিভ মাৰ্কিং আছে। এতিয়া SI কামাণ্ডো বেটেলিয়নৰ কথাখিনি গম পালা, সেইটো কথা এতিয়া তোমালোকে এক্সট্ৰাকৈ থৈ দিয়া। এতিয়া আহিছোঁ কামাণ্ডো বেটেলিয়ন কনষ্টেবল, কনষ্টেবল কামাণ্ডো বেটেলিয়নৰ কোনো ধৰণৰ ৰিটেন এক্সাম দিব নালাগে, ডাইৰেক্ট ফিজিকেল পাছ কৰা আৰু ডাইৰেক্ট চাকৰি লোৱা, কামাণ্ডো এনেকুৱা এটা চাকৰি। গতিকে তোমালোকে ভাবি চোৱা কামাণ্ডো কেনেকুৱা এটা চাকৰি য'ত কোনো ধৰণৰ তোমালোকৰ ৰিটেন এক্সামিনেশ্যন নাই। এতিয়া আসাম পুলিচৰ যিমানখিনি ৰিক্ৰুটমেণ্ট পাতে সেই সকলোখিনি ৰিক্ৰুটমেণ্টতে ফিজিকেলো হাৰ্ড হয়, ৰিটেন টেষ্টটোও হাৰ্ড হয়, ভাইবাও হাৰ্ড হয়, আৰু শেষত গৈ মেৰিটখন বনে। কিন্তু কামাণ্ডোত কোনো ধৰণৰ ৰিটেন এক্সামিনেশ্যন নাই, তোমালোকে ফিজিকেল পাছ কৰিব লাগিব খুব হাৰ্ডকৈ, এটাই ছিলেকশ্যন প্ৰচেছ ফিজিকেল, ফিজিকেল খুব হাৰ্ডকৈ পাছ কৰিব লাগিব। ৰানিং মুঠতে ৰানিঙত 10 পাই লাভ নাই, ৰানিঙত কোৱালিফাই হৈও লাভ নাই, আৰু লং জাম্পত যেনে তেনে কোৱালিফাই কৰিও লাভ নাই, মুঠতে এক্সেলেণ্ট মাৰ্ক আনিব লাগিব। ৰানিঙত যিহেতু বহুতে এক্সেলেণ্ট মাৰ্ক আনিব নোৱাৰে, আৰু যিসকলে পাৰে সেইসকলে কামাণ্ডোত ট্ৰাই নকৰাই ভাল, বা আসাম পুলিচত ট্ৰাই নকৰাই ভাল, তেওঁলোকে ভাল অলিম্পিক বাকী ভাল খেলত যোগদান কৰি ভালকৈ মানে দৌৰৰ প্ৰশিক্ষণ লৈ বেলেগ খেলত যোৱাই ভাল হ'ব। যিসকলে ৰানিঙত বোলে 10ৰ ভিতৰত, মানে 20ৰ ভিতৰত 20 পাম বুলি ভাবিছে, বোলে 10 মিনিটৰ ভিতৰত মই 10 মিনিটত সোমাম বুলি ভাবিছে ৰানিঙত, সেইসকলে এইখিনি চাকৰিৰ কাৰণে ৱেইট নকৰাই ভাল, তেওঁলোকে বেলেগ খেলত যোগদান কৰি বেলেগ খেলত মানে পাৰদৰ্শিতা দেখুৱাই, তেওঁলোকে খেলৰ জৰিয়তে বেলেগ মানে হয়তো ভাল DSP পদতো আজিকালি সোমোৱাই দিয়ে। মানে এই কথাখিনি তোমালোকে গম পাইছে যে হিমা দাস যেতিয়া আমাৰ অসমৰ পৰা তেওঁ যিখিনি সন্মান অধিকাৰ কৰিবলৈ সক্ষম হৈছিল মানে দৌৰত, সেই দৌৰত তেওঁ সন্মানখিনি পোৱাৰ কাৰণে তেওঁ এটা অসম পুলিচৰ এটা চাকৰি পোৱা হ'ল গ'ল, সেইখিনি কথা গম পালে, বাকী সেইটো কথা নকওঁ। কিন্তু তোমালোকে কামাণ্ডোত চাকৰি পাবৰ কাৰণে তোমালোকৰ ফিজিকেল হাৰ্ড লাগিব, ফিজিকেল বহুত বেছি হাৰ্ড লাগিব, ৰানিং হাৰ্ড লাগিব, লং জাম্প হাৰ্ড লাগিব, চিনাপ হাৰ্ড লাগিব, আৰু এই গোটেইখিনি পাছ কৰাৰ পিছত এটা ভাল মাৰ্ক পাব লাগিব। সেই ভাল মাৰ্কটো পালেহে তোমালোকে এটা চাইকমেট্ৰিক টেষ্টত মাতিব, সেই চাইকমেট্ৰিক টেষ্টটো তোমালোকৰ 20 মাৰ্কৰ হ'ব। কনষ্টেবল কামাণ্ডোখিনিৰ কথা কৈছোঁ য'ত ৰিটেন টেষ্ট নহয়, সেইখিনি 20 মাৰ্কৰ এটা হ'ব। ল'ৰা ছোৱালী সকলোকে কৈছোঁ মন কৰিবা, 20 মাৰ্কৰ চাইকমেট্ৰিক টেষ্টটো তোমালোকে 15+ আনিবলৈ চেষ্টা কৰিবা। আৰু এই চাইকমেট্ৰিক টেষ্টটো এনেকুৱা ধৰণৰ, তোমালোকৰ সন্মুখত হয়তো 2 বা 1 মানে তোমালোকৰ যোনে কামাণ্ডো টেষ্টটো লয়, বাকী চাইকমেট্ৰিক টেষ্টটো যোনে লয়, সেই তোমালোকৰ সন্মুখত 2 বা 1 ছাৰ ৰখি থাকিব, বা 1 ছাৰ ৰখি থাকিব, মানে তোমালোকক কুৱেশ্যন সুধিব। সেই কুৱেশ্যন এনেকুৱা ধৰণৰ সুধিব, জটিলো সোধে, বাকী তোমালোকে ইজিও সোধে, বাকী তোমালোকৰ ঘৰৰ এড্ৰেছো সোধে, মানে চাইকমেট্ৰিক টেষ্টটো এনেকুৱা ধৰণৰ, মানে ইয়াত কোনো গেৰেণ্টি দিব পৰা নাযায়। যদি ফিজিকেলত আছেৰ ভিতৰত যদি কোনোবাই 65-67 পাই থৈছে, হয়তো তোমালোকৰ চাইকমেট্ৰিক টেষ্টটোত 10 বা 11 দি হয়তো তোমালোকৰ কামাণ্ডো ছিলেকশ্যন নাপাবও পাৰে, তেনেকুৱা ধৰণৰ কথা। কিন্তু কামাণ্ডোত যিসকলে 61-62 পাই থয়, কিন্তু তেওঁলোকৰ চাইকমেট্ৰিক টেষ্টটোত 15 বা 18-19 দি তেওঁলোকে কামাণ্ডোত চাকৰি পাই যায়, ইয়াৰ আগতো তেনেকুৱা ধৰণৰ হৈছে। গতিকে চাইকমেট্ৰিক টেষ্টটো ইমান গেৰেণ্টি দিব পৰা বিধৰ নহয়, তথাপি তোমালোকে নিজকে পৰা বেষ্ট দিবলৈ চেষ্টা কৰিবা, মানে তোমাক যদি ভাল কুৱেশ্যন সোধে সেই কুৱেশ্যনৰ যাতে ৰাইট এনচাৰটো দিবলৈ চেষ্টা কৰিবা, যাতে মোক কুৱেশ্যন সুধিছে 20 মাৰ্কৰ, বোলে মোক 5টা কুৱেশ্যন সুধিছে, যাতে 5টা যাতে মই 5টা শুদ্ধকৈ ক'ব পাৰোঁ। মুঠতে নিজক বেষ্ট দিবা, ফিজিকেলত ভাল মাৰ্ক আনা,
আৰু সাইকমেট টেষ্টটো যদি কুৱেশ্যন সোধে ভালকৈ এনচাৰকেইটা তোমালোকে ৰাইট দিবলৈ চেষ্টা কৰিবা, যদি ঘৰৰ ডিটেইলছ কিবা সোধে সেইখিনিতো পাৰিবাই। বাকী যি কি নহওক কামাণ্ডত চাকৰি পাবৰ কাৰণে কনষ্টেবলখিনিত ফিজিকেল হাৰ্ড লাগিব আৰু চাইকমেট্ৰি টেষ্টটো সেইটো তোমালোকৰ কথা, বাকী ছাৰসকলৰ কথা কিমান মাৰ্ক দিয়ে নিদিয়ে তোমালোকৰ এক্সপেৰিয়েঞ্চৰ ওপৰত নিৰ্ভৰ কৰি তোমালোকে যি হিচাপৰ কথাখিনি ক'বা সেই কথাখিনিৰ ওপৰত ভিত্তি কৰিহে তোমালোকৰ বিষয়ৰ ভিতৰত 18-19 বা 15-5-10 কিমান দিয়ে তোমালোকৰ আৰু ছাৰসকলৰ ওপৰত নিৰ্ভৰ কৰিব। দে এইখিনি কথা গম পালা। বাকী কামাণ্ডৰ ৰিক্ৰুইটমেণ্টটো হ'ব কেতিয়া? কামাণ্ডৰ ৰিক্ৰুইটমেণ্টটো এই বছৰত নহয়, কামাণ্ডৰ ৰিক্ৰুইটমেণ্ট এই বছৰতে হ'ব এছ আই যিহেতু কামাণ্ডো পায় কেইটামান পোষ্ট খালী আছে, সেই এছ আই ৰিক্ৰুইটমেণ্টটোৰ কাৰণে নতুনকৈ ভেকেঞ্চি আহিব। এইকেইদিনতে আহিব, বেছিদিন সময় নাই, এইকেইদিনৰ ভিতৰতে মানে অক্টোবৰ ফাৰ্ষ্ট উইকৰ ভিতৰতে কামাণ্ডো এছ আই ৰিক্ৰুইটমেণ্টৰ কাৰণে ভেকেঞ্চি আহি যাব। অসম পুলিচৰ য'ত নেকি 5,000 ভেকেঞ্চিৰ কথা কোৱা হৈছে, সেইখিনি ভেকেঞ্চিৰ ভিতৰতে কামাণ্ডো এছ আই ৰিক্ৰুইটমেণ্টৰ কাৰণে ভেকেঞ্চি আহিব। আৰু তাৰ তোমালোকৰ এছ আই ৰিক্ৰুইটমেণ্টত তোমালোকে যদি চাকৰি ল'ব বিচাৰিছা, যদি কামাণ্ডো এছ আই হ'ব বিচাৰিছা, তেনেহ'লে ৰিটেন টেষ্ট লাগিব। প্ৰথমতে ৰিটেন পুৰা পাছ কৰিব লাগিব, ৰিটেনত ভাল মাৰ্ক পাব লাগিব, আৰু ৰিটেন টেষ্ট পাছ কৰাৰ পিছতো তোমালোক ফিজিকেল দিবলৈ মাতিব। আৰু ফিজিকেলটো তোমালোকে কনষ্টেবল কামাণ্ডোখিনিৰ দৰে ছেইম ফিজিকেল হ'ব, ছেইম হাৰ্ড প্ৰচেছেই হ'ব। গতিকে কামাণ্ডো এছ আই এনেকুৱা আৰু কনষ্টেবল কামাণ্ডো তেনেকুৱা, সেইখিনি কথা গম পালা। বাকী কনষ্টেবল কামাণ্ডোৰ বিষয়ে যিমানখিনি প্ৰশ্ন আছিলে নিশ্চয় তোমালোকে গম পালা। এক্সাম নহয়, কিছুমানত এক্সাম হয়, এছ আইত এক্সাম হয়, কনষ্টেবল এক্সাম নহয়। ফিজিকেল হাৰ্ড লাগিব আৰু চাইকমেট্ৰি টেষ্টটো আছে। বাকী ভেকেঞ্চিসমূহ তোমালোকৰ 2024 বৰ্ষৰ মানত আহিব কনষ্টেবল কামাণ্ডোখিনিৰ কাৰণে, কনষ্টেবল কামাণ্ডোখিনিৰ কাৰণে 2024 বৰ্ষত আহিব। আৰু বাকী তোমালোকে ৱেইট কৰিবই লাগিব, কাৰণ মইতো এটা ভেকেঞ্চি আনি তোমালোকৰ ৰিক্ৰুইটমেণ্ট পাতিব নোৱাৰোঁ। কাৰণ চি এম ছাৰে হওক বা সন্মানীয় মুখ্যমন্ত্ৰী, যিমানখিনি সন্মানীয় আমাৰ ছাৰসকল আছে, তেওঁলোকে যিমানখিনি নিউজ দিয়ে সেই নিউজসমূহৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ভিডিঅ'ৰ মাধ্যমেৰে ভালকৈ বুজাই দিওঁ, যাতে তোমালোকে কথাখিনি ভালকৈ বুজি পোৱা চেষ্টা কৰি থাকা। নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত সফল হ'বাই। বাকী অসম পুলিচৰ 5,000 ভেকেঞ্চি আহি আছে, সেইখিনিতো পূৰা মুঠতে ট্ৰাই কৰি থাকা যাতে সফল হয়েই। অসম পুলিচৰ 5,000 পোষ্ট এটা দুটা পোষ্ট নহয় বা 100-200 পোষ্ট নহয়, 500-600 নহয়, 5,000 পোষ্ট অসম পুলিচৰ। বাকী কনষ্টেবল কামাণ্ডৰ কাৰণে যদি ইমানেই বেছি ৱেইট কৰি আছে, তেনেহ'লে অহা বছৰ মানে বেছিদিনো সময় নাই, হয়তো ডিচেম্বৰ নৱেম্বৰ মানত হয়তো এপ্লাই হৈ যাব পাৰে। বাকী অহা বছৰ ৰিক্ৰুইটমেণ্ট পাতি দিব পাৰে, তেনেকুৱা ধৰণৰ কথা। বাকী মই চি এম ছাৰৰ কথা ধৰিব নোৱাৰি, এয়ে আজি নাই বুলি ক'ব পাৰে, হয়তো কাইলৈ উলিয়াই দিব পাৰে, তেনেকুৱা ধৰণৰ কথা। বাকী চি এম ছাৰে যিমানবোৰ কাম কৰে, কথা কয়, আমাৰ আগত সম্পূৰ্ণ কামবোৰ কৰি দেখুৱায়। ৰিক্ৰুইটমেণ্ট যেতিয়া ৰিক্ৰুইটমেণ্টটো যেতিয়া হ'লেই কামাণ্ডোৰ, গতিকে ভেকেঞ্চি আহিবই। ইতিমধ্যে 10টা সম্পূৰ্ণ কথা কৰাৰ কথা আছিলে, 6টা হ'ল আৰু 4টা আছে, সেই 4টা ভেকেঞ্চিও আহিব। 2024 মানত ৰিক্ৰুইটমেণ্টটো হৈ যাব কনষ্টেবল কামাণ্ডোখিনি। বাকী এতিয়া নতুন কামাণ্ড কনষ্টেবলখিনিৰ যিহেতু এতিয়া তেওঁলোকৰ POP সম্পূৰ্ণ হোৱা নাই, মানে আৰ্মীৰ দ্বাৰা ট্ৰেইনিং সম্পূৰ্ণ হ'ল, বাকী তেওঁলোকৰ পুলিচৰ দ্বাৰা ট্ৰেইনিং আৰু 3 মাহ আছে, বৰ্তমান দেৰগাঁৱত আছে মানে তেওঁলোকৰ। আৰু নতুন কনষ্টেবল কামাণ্ডৰ কাৰণে নৱেম্বৰ ডিচেম্বৰ ৱেইট কৰিব লাগিব, পিছত নেক্সট ইয়েৰত তোমালোকৰ ৰিক্ৰুইটমেণ্ট হ'ব। বাকী এছ আইটো ভেকেঞ্চি আহিব এইকেইদিনৰ ভিতৰতে, বেছিদিন নাই, এছ আই ৰিক্ৰুইটমেণ্ট হ'ব। আৰু কথাখিনি তোমালোকে এতিয়া নিশ্চয় ভালকৈ বুজি পালা, হতাশ নহ'বা। আসাম পুলিচৰ 5,000 ভেকেঞ্চি তাত লৈ লোৱা, পুলিচ কামাণ্ডো বুলি তেনেকুৱা ধৰণৰ কোনো কথা নাই, তথাপিও প্ৰত্যেকৰে কিবা এটা এইম থাকে। মোৰ যেনেকৈ ইণ্ডিয়ান আৰ্মী বহুত বেছি সপোন আৰু মন, কি ক'ম, ভাষাৰে হয়তো বুজাব নোৱাৰিম ইণ্ডিয়ান আৰ্মীৰ বিষয়ে, মই ইমানেই বেছি ভাল পাওঁ। আৰু ব্যক্তিগত কথা ইমান বিশেষ শ্বেয়াৰ নকৰোঁ, হয়তো তোমালোকে জানাও মোৰ কিছুমান কথা, প্ৰায়ে মই কমিউনিটি কিছুমান পোষ্ট দি থাকোঁ, নিজৰ ব্যক্তিগত জীৱনৰ কিছু কথা শ্বেয়াৰ কৰোঁ যাতে ভাল লাগক মনটো, তেনেকুৱা ধৰণৰ কথাই। মন আছিল ইণ্ডিয়ান আৰ্মীত, কিন্তু বৰ্তমান সফল হ'ব নোৱাৰিলোঁ, তথাপিও চেষ্টা কৰি আছোঁ, যিমান পাৰোঁ কৰি থাকিম। বয়স আহি আছে, যিহেতু বয়স মানে যি দুটা এটা বছৰ আছে, চেষ্টা কৰি থাকোঁ, এনেকুৱা ধৰণৰ কথাই। বাকী এনেকুৱা ধৰণৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো প্লিজ লাইক, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰি ৰাখিবা। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ, জয় অসম।